নমস্কাৰ সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ইণ্ডিয়ান নেভিৰ অগ্নিবীৰ পদৰ নিযুক্তি সম্পৰ্কত। পদসমূহৰ বাবে কেনেকৈ আবেদন কৰিবা, যোগ্যতা কি লাগিব, লগতে লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কত সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ পৰা। অগ্নিবীৰ এইটো যি প্ৰজেক্ট হয়, এই প্ৰজেক্টটো চেণ্ট্ৰেল চৰকাৰে আজি 2 বছৰ আগতে গ্ৰহণ কৰিছিল। ইতিমধ্যে অগ্নিবীৰসকলক নিযুক্তিও দিয়া হৈছে। এই অগ্নিবীৰ পদটোৰ বাবে যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে www.joinindiannavy.gov.in এই ৱেবছাইটত গৈ অনলাইন কৰিব পাৰিবা। ইলিজিবিলিটি কণ্ডিশ্যনখিনি তোমালোকে চোৱা, যিহেতু ইয়াত মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিবা, কিন্তু মেলেই হওক বা ফিমেলেই হওক অবিবাহিতসকলেহে আবেদন কৰিব পাৰিবা। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10+12 হ'ব লাগিব। মেথমেটিক্স এণ্ড ফিজিক্স তোমালোকৰ থাকিব লাগিব। ছায়েন্স ষ্ট্ৰীমৰ ছাত্ৰ ছাত্ৰীসকলে এই পদসমূহৰ বাবে বিশেষভাৱে আবেদন কৰিব পাৰিবা। ইয়াৰ উপৰিও যিসকলৰ ইঞ্জিনিয়াৰিং ডিপ্ল'মা আছে, মানে মেকানিকেল, ইলেক্ট্ৰিকেল, অটোমোবাইল, কম্পিউটাৰ ছায়েন্স, ইনষ্ট্ৰুমেণ্টেশ্যন টেকন'লজি, ইনফৰ্মেশ্যন টেকন'লজি, সেইসকলে আবেদন কৰিব পাৰিবা। ইয়াৰ লগতে যিসকলৰ ভকেশ্যনেল কোৰ্চ আছে, 2 বছৰ ভকেশ্যনেল কোৰ্চ থকা সকলেও আবেদন কৰিব পাৰিবা। এজ ক্ৰাইটেৰিয়াটো তোমালোকে চোৱা, ইয়াত যিহেতু 3টা বেটছৰ বাবে ছিলেকশ্যন হ'ব, গতিকে এজ ক্ৰাইটেৰিয়াও বেলেগ বেলেগ হ'ব। অগ্নিবীৰ 2025 বেটছৰ বাবে 1 ছেপ্টেম্বৰ 2024 পৰা 29 ফেব্ৰুৱাৰী 2008 ভিতৰত জন্ম হ'ব লাগিব। আৰু অগ্নিবীৰ 1 2026 বেটছৰ বাবে জন্ম হ'ব লাগিব 1 ফেব্ৰুৱাৰী 2005 পৰা 31 জুলাই 2008 ভিতৰত। নেক্সট অগ্নিবীৰ 2026 বেটছৰ বাবে জন্ম হ'ব লাগিব 1 জুলাই 2005, 31 ডিচেম্বৰ 2008 ভিতৰত। পদসমূহ যিহেতু 4টা বছৰৰ বাবে হয়, গতিকে ইয়াত নিৰ্দিষ্ট কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে। মানে এই পদসমূহৰ বাবে যিসকলে আবেদন কৰিব তেওঁলোকক নিযুক্তি দিয়া হ'ব মাত্ৰ 4টা বছৰৰ বাবে। কিন্তু এই 4টা বছৰতে তেওঁলোকে কি কি সুবিধা লাভ কৰিব সেই সম্পৰ্কটো কোৱা আছে। 30 days লিভ পাৰ ইয়েৰ, এটা বছৰত 30 দিন লিভ পাব অগ্নিবীৰসকলে। ইয়াত যিহেতু পেকেজ দিয়া হয়, কোনো দৰমহাৰ ছিষ্টেম নহয়, প্ৰতিটো মাহত 30,000কৈ ইয়াত এটা পেকেজ থাকিব। এই পেকেজৰ পৰা কিন্তু সেৱা নিধিলৈ কিছু বৰঙণি যাব, মানে সেৱা নিধি এটা ইয়াত গঠন কৰা হয়। সেই সেৱা নিধিটোত অগ্নিবীৰসকলৰ যিটো পেকেজ তাৰ পৰা এটা অংশ যায় আৰু চৰকাৰৰ পৰাও তাৰ সমান অংশ সেৱা নিধিলৈ আহে। গতিকে সেৱা নিধিটো কেনেকৈ কম্প'জ হয় তোমালোকে চাই লোৱা। ফাৰ্ষ্ট ইয়েৰত যিহেতু এজন অগ্নিবীৰে পেকেজ পাব 30,000, সেই 30,000ৰ পৰা 70%টো তেওঁলোকে দৰমহা হিচাপে বা পাৰিতোষিক হিচাপে লাভ কৰিব। তাৰে 9,000 মানে 30% যাব সেৱা নিধিৰ বাবে, যিটো কোৱা হয় কৰ্পাছ ফাণ্ড। আৰু সেই কৰ্পাছ ফাণ্ডলৈ চৰকাৰৰ পৰাও 9,000 আহিব। নেক্সট দ্বিতীয় বছৰত চোৱা, 33,000 পাব পাৰ মান্থ। তাৰে 23,100 পাব তেওঁলোকে ইন হেণ্ড আৰু 9,900 তেওঁলোকৰ কৰ্পাছ ফাণ্ডলৈ যাব, চৰকাৰৰ ফালৰ পৰা সমানেই আহিব। থাৰ্ড ইয়েৰত 36,500 তেওঁলোকে পেকেজ পাব। তাৰে 25,550 ইন হেণ্ড পাব আৰু 10,950 কৰ্পাছ ফাণ্ডলৈ যাব, চৰকাৰৰ পৰাও 10,950 কৰ্পাছ ফাণ্ডলৈ আহিব। নেক্সট ফ'ৰ্থ ইয়েৰত কাষ্টমাইজ যিটো পেকেজ হ'ব সেইটো হ'ল 40,000 আৰু 40,000ৰ ইন হেণ্ড হ'ব 28,000 আৰু কণ্ট্ৰিবিউশ্যনটো অগ্নিবীৰ কৰ্পাছ ফাণ্ড 12,000 আৰু চৰকাৰৰ পৰা 12,000 আহিব। টোটেল ইন অগ্নিবীৰ কৰ্পাছ ফাণ্ড, অগ্নিবীৰৰ যিটো কৰ্পাছ ফাণ্ড হ'ব সেই ফাণ্ডটো হ'বগৈ 5.2 লাখ টকাৰ। মানে এজন অগ্নিবীৰে যেতিয়া 4 বছৰ পাছত কমপ্লিট কৰিব, 4 বছৰ কমপ্লিট কৰিব, তাৰপাছত তেওঁ 5.2 লাখ এটা পুঁজি লাভ কৰিব। এতিয়া ইয়াৰ লগতে কিন্তু আৰু কিছুমান সুবিধা দিয়া হৈছে, সেইখিনি যেনে লাইফ ইঞ্চুৰেঞ্চ কভাৰ কৰিব, 48 লাখ টকাৰ লাইফ ইঞ্চুৰেঞ্চ কভাৰ কৰিব। নেক্সট ডেথ কম্পেনচেশ্যন পাব, ডেথ কম্পেনচেশ্যন 48 লাখ। নেক্সট আহিলে ডিজেবিলিটি কম্পেনচেশ্যন পাব। এজন অগ্নিবীৰৰ যিকণ সময়ত নিযুক্তি হৈ থাকে, মানে সেই 4টা বছৰত তেওঁ যদি কিবা শাৰীৰিক সমস্যাত ভোগে, মানে ডিজেবল হয় যদি তেওঁ, তেতিয়াহ'লে কি হৈছে, ওৱান টাইম তেওঁ এটা গ্ৰাণ্ট পাব। 44 লাখ হ'ব পাৰে, 25 হ'ব পাৰে, 15 লাখ। মানে যিটো বেছ, সেই ডিজেবিলিটি ফাণ্ডছটো দিয়াটো বেছ কৰিব তেওঁলোকৰ যিটো ডিজেবিলিটি, মানে তেওঁলোকে কিমানখিনি আঘাতপ্ৰাপ্ত হৈছে সেইটোৰ ওপৰত ভিত্তি কৰি পেলাই সেই পইচাটো পাব। মেডিকেল এণ্ড CSD যিটো ফেচিলিটি, সেই ফেচিলিটিটো তেওঁলোকে যেতিয়া নিযুক্তি লাভ কৰি থাকিব তেতিয়াহে পাব, পিছত কিন্তু সেই সুবিধাটো তেওঁলোকে লাভ নকৰে।
সিলেকশ্যন প্ৰচিডিঅ'ৰ ইয়াত কেইবাটাও হ'ব সিলেকশ্যন প্ৰচিডিঅ'ৰ সম্পৰ্কত যেহেতু ষ্টেজ 1 ষ্টেজ 2 কেইবাটাও সিলেকশ্যন প্ৰচিডিঅ'ৰ আছে আৰু সকলোতকৈ ডাঙৰ কথা যে ইণ্ডিয়ান নেভিৰ এণ্ট্ৰেন্স টেষ্ট হ'ব এই টেষ্টত বিশেষকৈ 100 কুৱেশ্যন আহিব 100 মাৰ্কছৰ বাবে 100 কুৱেশ্যন আহিব কুৱেশ্যনবিলাক হিন্দী ইংৰাজীত আহিব তাৰ উপৰিও কুৱেশ্যন পেপাৰ উইল হিন্দী ইংৰাজীত আহিব আৰু এই যেটো টেষ্ট হ'ব টেষ্টৰ যেটো সিলেবাসটো বিশেষকৈ হায়াৰ সেকেন্ডাৰী লেভেলৰ হ'ব মানে এইচএস লেভেলৰ যেটো সিলেবাস ইংলিশ সায়েন্স ম্যাথমেটিক্স এণ্ড জেনাৰেল এৱাৰনেছ ইয়াত জেনাৰেল এৱাৰনেছৰ ওপৰত ইয়াত কুৱেশ্যন থাকিব পৰীক্ষাটো 1 ঘণ্টাৰ হ'ব যেটো টেষ্ট হ'ব ইয়াত কিন্তু নিগেটিভ মাৰ্ক থাকিব মানে প্ৰতিটো কুৱেশ্যনৰ বাবে যেনেকৈ 1 মাৰ্কছ থাকিব নিগেটিভ মাৰ্ক থাকিব 0.25 মানে 1/4 যদি 4টা কুৱেশ্যন ভুল হয় তেতিয়াহলে 1 নম্বৰ যাব এজন ছাত্ৰৰ গতিকে কুৱেশ্যন আনসাৰ কৰোঁতে তোমালোক সাৱধান হ'বা এক্সামিনেশ্যন ফিজ হ'ল 550 যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহলে তোমালোকে ইণ্ডিয়ান নেভিৰ ৱেবছাইটত গৈ আবেদন কৰিব পাৰিবা এই অগ্নিবীৰ পদসমূহৰ সৃষ্টি হোৱাৰ সময়ত ভাৰত চৰকাৰক যেনেকৈ প্ৰশংসা কৰা হৈছিল তেনেকৈ সমালোচনা কৰা হৈছিল কিন্তু সেই সময়তে আমাৰ অসম চৰকাৰে এটা কথা ঘোষণা কৰিছিল যে যিসকলে এই অগ্নিবীৰ পদত নিযুক্তি লাভ কৰিব সেই সকলে 4টা বছৰ কাম কৰি উভতি অহাৰ পাছত তেওঁলোকৰ কোনো ধৰণৰ ইন্টাৰভিউ নোহোৱাকৈ তেওঁলোকক অসম পুলিচত নিযুক্তি প্ৰদান কৰা হ'ব গতিকে তোমালোকে যদি এবাৰ অগ্নিবীৰৰ চান্স পাই যোৱা তেতিয়াহলে ভৱিষ্যতে নিযুক্তিৰ পূৰ্ণ সম্ভাৱনা আছে আজি ভিডিওটোৰ জৰিয়তে আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছো যদি সবিশেষ তথ্যখিনি চাব খোজা তেতিয়াহলে ডেসক্ৰিপচন বক্সৰ লিংকত গৈ তথ্যখিনি চাই ল'ব পাৰিবা আজিলৈ মানে ধন্যবাদ